মই আল্পনা বৰুৱা আজি মই লৈ আহিছোঁ এই কলডিল ডায়েবেটিকসকলৰ বাবে আৰু ৱেইট লছ কৰিম বুলি ভবাসকলৰ বাবে খুব সুন্দৰ পাচলি এই কলডিল বহুগুণে সমৃদ্ধ এই পাচলিবিধ মই ইয়াৰ গুণৰ ওপৰত নাযাওঁ পাৰোঁ ডায়েবেটিক থকাসকলে বা ৱেইট লছ কৰিব বিচৰাসকলৰ বাবে কিয় ভাল সেইটো ক'বলৈ লৈছোঁ কাৰণ ইয়াত ফাইভাৰ মাত্ৰা যথেষ্ট আছে যেতিয়া আমি ল' কাৰ্বহাইড্ৰেট খাদ্য গ্ৰহণ কৰোঁ ইয়াত থকা ফাইভাৰবিলাকে খাদ্য শ্ল'কৈ হজম কৰাৰ লগতে ব্লাডত গ্লুক'জৰ মাত্ৰা নিয়ন্ত্ৰণতো সহায় কৰে মানে গ্লুক'জবিলাক লাহে লাহেকৈ ব্লাডত ৰিলিজ কৰে ইয়াক বিভিন্ন প্ৰকাৰে খাব পৰা যায় মই আজি চব্জি বনাই খাম সেয়ে কাটি লৈছোঁ চব্জি বনাই খোৱাৰ উপৰিও আপোনালোকে বইল কৰি পিটিকা কৰিও খাব পাৰে আৰু বইল কৰোঁতে যিখিনি পানী ব্যৱহাৰ কৰে সেই পানীখিনিও আপোনালোকে খাব পাৰে আৰু আপোনালোকে ছালাড বনাইও খাব পাৰিব ইয়াৰ একেবাৰে কুমলীয়া ভিতৰৰ অংশ মিহি মিহিকৈ কুটি লৈ অলপ দেৰি গৰম পানীত তিয়াই থৈ ছালাডত খুব সুন্দৰকৈ দিব পাৰে এনেদৰে সৰু সৰু কিছুমান কথা লক্ষ্য ৰাখিলে ৱেইট লছত হওক বা ডায়েবেটিক ৰিভাৰ্ছ কৰিবলৈ হওক বহুত সুন্দৰকৈ ছাপৰ্টিঙৰ কাম কৰে সেয়ে আপোনালোকক কৈছোঁ মোৰ ভিডিঅ'বিলাক শেষলৈকে চাব কিছুমান সৰু সৰু টিপছ মাজে মাজে দি থাকোঁ সেইবিলাকো ডায়েবেটিছ ৰিভাছ কৰিবলৈ হওক বা ৱেইট ল'ছ কৰিবলৈ হওক যথেষ্ট কামত দিয়া ধন্য